গ্রেপ্তারৰ পিছত পুনৰ গ্রেপ্তার সুকন্যা বৰা কারাগারতে জেরাৰ সন্মুখীন হল সুকন্যা বৰা অবাধ সম্পত্তিৰ সম্রাজ্ঞীৰ বিৰুদ্ধে ৰুজু দ্বিতীয়টো গোচৰ দুটা মাহে ধৰি গুৱাহাটী কেন্দ্ৰীয় কারাগারৰ আলহী হৈ থকা এইগৰাকী সুকন্যা বৰাক পুনৰ গ্রেপ্তার কৰিলে মুখ্যমন্ত্ৰীৰ নিয়ন্ত্ৰণ তদাৰকী কুকুৰ আৰক্ষীয়ে আই বহিভূত সম্পত্তিৰ গোচৰত ইতিমধ্যে গ্ৰেপ্তাৰ হৈ কাৰাবাস খাটি থকা সুকন্যা পুনৰ পৰিল আৰক্ষীৰ জালত সাংসদ পুঁজিৰ ধন কেলেংকাৰীত অভিযুক্ত সুকন্যা কম দিনতে চৰকাৰী চাকৰি কৰি অবাধ সম্পত্তিৰ গৰাকী হোৱা সুকন্যাৰ বিৰুদ্ধে চি এম ভিজিলেন্সে ৰুজু কৰিলে আন এটি গোচৰ 8/2023 নম্বৰৰ গোচৰত গ্ৰেপ্তাৰ হোৱা সুকন্যাক আদালতে 14 দিনৰ বাবে প্ৰেৰণ কৰিলে জেললৈ এ ডি চি হৈ থকাৰ কালত বিয়োগম সাংসদ পুঁজিৰ অনিয়ম সংঘটিত কৰা নিলম্বিত বিষয়াগৰাকীক বৃহস্পতিবাৰে জেইলৰ ভিতৰতে চি এম ভিজিলেন্সে দীৰ্ঘ সময় চলাই জেৰা আঢ়ৈ মাহ ধৰি লখৰাৰ চেণ্ট্ৰেল জেইলৰ বন্ধ কোঠাত থকা এইগৰাকী সুকন্যাৰ বিৰুদ্ধে বৃহস্পতিবাৰে স্পেচিয়েল কোৰ্টত ভিজিলেন্সে দাখিল কৰে প্ৰথমটো গোচৰৰ চাৰ্জশ্বীট অভিযোগনামাৰ পৃষ্ঠাই পৃষ্ঠাই ফাদিল সুকন্যাৰ কুকীৰ্তিৰ কাহিনী বিয়োগম দুৰ্নীতি অবাধ সম্পত্তিৰ অভিযুক্ত ৰাণী সুকন্যাৰ বিৰুদ্ধে চি এম ভিজিলেন্সে এতিয়া আৰম্ভ কৰিব নতুন গোচৰৰ তদন্ত এক প্ৰকাৰ স্পষ্ট বহু দীঘলীয়া হ'ব সুকন্যাৰ কাৰাবাসৰ দিনলিপি গুৱাহাটীৰ পৰা দীপাংকৰ দাস নিউজ 18 অসম নৰ্থ ইষ্ট গ্ৰেপ্তাৰৰ পিছত পুনৰ গ্ৰেপ্তাৰ সুকন্যা বৰা কাৰাগাৰতে জেৰাৰ সন্মুখীন হল সুকন্যা বৰা অবাধ সম্পত্তিৰ সম্ৰাজ্ঞীৰ বিৰুদ্ধে ৰুজু দ্বিতীয়টো গোচৰ দুটা মাহে ধৰি গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ আলহী হৈ থকা এইগৰাকী সুকন্যা বৰাক পুনৰ গ্ৰেপ্তাৰ কৰিলে মুখ্যমন্ত্ৰীৰ নিয়ন্ত্ৰণ তদাৰকী কুকুৰ আৰক্ষীয়ে আই বহিভূত সম্পত্তিৰ গোচৰত ইতিমধ্যে গ্ৰেপ্তাৰ হৈ কাৰাবাস খাটি থকা সুকন্যা পুনৰ পৰিল আৰক্ষীৰ জালত সাংসদ পুঁজিৰ ধন কেলেংকাৰীত অভিযুক্ত সুকন্যা কম দিনতে চৰকাৰী চাকৰি কৰি অবাধ সম্পত্তিৰ গৰাকী হোৱা সুকন্যাৰ বিৰুদ্ধে চি এম ভিজিলেন্সে ৰুজু কৰিলে আন এটি গোচৰ 8/2023 নম্বৰৰ গোচৰত গ্ৰেপ্তাৰ হোৱা সুকন্যাক আদালতে 14 দিনৰ বাবে প্ৰেৰণ কৰিলে জেললৈ এ ডি চি হৈ থকাৰ কালত বিয়োগম সাংসদ পুঁজিৰ অনিয়ম সংঘটিত কৰা নিলম্বিত বিষয়াগৰাকীক বৃহস্পতিবাৰে জেইলৰ ভিতৰতে চি এম ভিজিলেন্সে দীৰ্ঘ সময় চলাই জেৰা আঢ়ৈ মাহ ধৰি লখৰাৰ চেণ্ট্ৰেল জেইলৰ বন্ধ কোঠাত থকা এইগৰাকী সুকন্যাৰ বিৰুদ্ধে বৃহস্পতিবাৰে স্পেচিয়েল কোৰ্টত ভিজিলেন্সে দাখিল কৰে প্ৰথমটো গোচৰৰ চাৰ্জশ্বীট অভিযোগনামাৰ পৃষ্ঠাই পৃষ্ঠাই ফাদিল সুকন্যাৰ কুকীৰ্তিৰ কাহিনী বিয়োগম দুৰ্নীতি অবাধ সম্পত্তিৰ অভিযুক্ত ৰাণী সুকন্যাৰ বিৰুদ্ধে চি এম ভিজিলেন্সে এতিয়া আৰম্ভ কৰিব নতুন গোচৰৰ তদন্ত এক প্ৰকাৰ স্পষ্ট বহু দীঘলীয়া হ'ব সুকন্যাৰ কাৰাবাসৰ দিনলিপি গুৱাহাটীৰ পৰা দীপাংকৰ দাস নিউজ 18 অসম নৰ্থ ইষ্ট